ओम शांति ओम शांति। आज मुरली तारीख 23 अगस्त 2023। बाबा कैसे मर्मर सन्तान जीगी माता पितार तुम लोग बेहदर मैं असीमर उत्तराधिकार लाभ करा माता पितार हाथ के एरी ना लगे पढ़ा एरले बाटर अनाथ लरा छाल दर हो जा प्रश्न सबा भाग्य कान তেওঁলোক দেহী অভিমানী হৈ থকাৰ পুৰুষাৰ্থ কৰে, যি শুনে সেয়া আনক দান কৰে। তেওঁলোক শংখধ্বনি নকৰাকৈ থাকিব নোৱাৰে, ধাৰণাও তেতিয়াহে হ'ব যেতিয়া দান কৰিব। সৌভাগ্যশালী সন্তানসকলে দিনে ৰাতিয়ে সেৱাত কঠোৰ পৰিশ্ৰম কৰে, কেতিয়াও ধৰ্মৰাজ্যক অগ্ৰাহ্য নকৰে। কেৱল ভাল ভাল খাদ্য খালে, ভাল ভাল কাপোৰ পিন্ধিলে, সেৱা নকৰিলে, শ্ৰীমতত নচলিলে তেতিয়া মায়াই বহুত দুৰ্গতি কৰি দিয়ে। গীত ভোলেনাথ সে নিৰালা অৰ কৈ নেহি ওম শান্তি। বিপদগামীসকলক শুধৰণি কৰোতাটো এজনেই, সেইটো জগতে জানে। তোমালোক সন্তানসকলে বুজি পোৱা, যিসকল ইয়াত বহি আছে তোমালোকৰ মাজতো পুৰুষাৰ্থৰ ক্ৰম অনুসৰি জানা। বিপদগামী কৰোতা হৈছে মায়া। শংকৰক ভোলানাথ বুলি নকয়, ভোলানাথ তেওঁ কোৱা হয় যিজন বিপদগামী গঢ়ি তোলোতা হয়। অতি ভোলা গৰীবসকলক অপৰিসীম সম্পদ দিওঁতা হয়। সন্তানসকলক আদি মধ্য অন্তৰ জ্ঞান প্ৰদান কৰে, যাৰ আধাৰত এই চিত্ৰ তৈয়াৰ কৰা হৈছে। অন্য কোনেও এনেকৈ নুবুজায় যে এইজোপা ওলোটা বৃক্ষ ভগৱানৰ বাচ্য। ভগৱানে কয় যে এই বৃক্ষ আৰু ড্ৰামাৰ জ্ঞান আন কোনো বেদ শাস্ত্ৰত নাই। ভগৱানে এই জ্ঞান দিছে, সেই জ্ঞানৰেই শাস্ত্ৰ, যাৰ বাবে কোৱা হয় সৰ্বশাস্ত্ৰৰ শিৰোমণি ভাগৱত গীতা। পৰমপিতা পৰমাত্মা কিমান মৰমৰ বাবা, কিন্তু মায়াই তেওঁৰ স্মৃতি পাহৰাই দিয়ে। তোমালোকে শিৱ বাবাক স্মৰণ কৰাৰ চেষ্টা কৰা, কিন্তু মায়া বৰ শক্তিশালী, মায়াই তোমালোকক স্মৰণ কৰিব নিদিয়ে। এতিয়া বাবাই তোমালোকক এই কান্দোনৰ জগতৰ পৰা দূৰৈত লৈ যায়, য'ত 21 জন্ম তোমালোকে কন্দাৰ দৰকাৰেই নাথাকে। তোমালোকে 69 জন্মতো কান্দিলা, 84 জন্ম বুলি কোৱা নহ'ব, এয়াও তোমালোক সন্তানসকলে জানা। ভোলানাথ বহি বুজায়, যেতিয়াৰ পৰা ৰাৱণে বিপদগামী কৰিবলৈ আৰম্ভৰ বৃক্ষ আৰু গোলক সৃষ্টিচক্ৰ তৈয়াৰ কৰা হৈছে, কিয়নো ডাঙৰ চিত্ৰৰ সহায়ত ভালদৰে বুজাব পৰা যায়। অৱশ্যে কিছুমান সন্তানে নিজৰ কৰ্ম অনুসাৰে ইমানখিনি ধাৰণ কৰিব নোৱাৰে। সকলোতো ৰজাৰাণী নহ'ব, ভাল কৰ্ম যদি কৰিছা তেন্তে ভাল ফল আগলৈ নিশ্চয় পোৱা যাব। কৰ্মৰ গতি আছে নহয়, পিতাই কয় যে মই কৰ্ম অকৰ্ম বিকৰ্মৰ গতিক জানো আৰু বুজাওঁ। শিক্ষকেতো সকলোকে একেধৰণেই পঢ়ায়, তথাপি কোনোবা ভাল নম্বৰ লৈ উত্তীৰ্ণ হয় আৰু কোনোবা অনুত্তীৰ্ণ হয়, ক'ব কি কৰিম? কৰ্মৰ এনেকুৱা হিচাপ নিকাচ যে আমি নপঢ়ো, ইয়াতো এনেকুৱাই হয়। কোনোৱেতো ভালকৈ পঢ়ে আৰু কোনোৱে পঢ়া অথবা কলেজে এৰি দিয়ে। কলেজ এৰিলে মানে পিতা শিক্ষক সৎগুৰুক এৰিলে, এৰি দিলে বাটৰ অনাথ হৈ যায়। অনাথ ল'ৰা ছোৱালী তেওঁলোকক কোৱা হয় যাৰ মা পিতা নাথাকে। গতিকে মাতা পিতা যাৰ পৰা স্বৰ্গৰ উত্তৰাধিকাৰ পোৱা যায় তেওঁক এৰিলে বাটৰ অনাথ হৈ যায়। ইয়াতো বহুতে ভাবে ইয়াৰ পৰা মুক্ত হৈ পুৰুষটো জ্ঞান আহৰণ কৰিব নোৱাৰে, তাতো নাটক চিনেমা ঘূৰা ফুৰা ভাল কাপোৰ আদি পাব। যাৰ ভাগ্যত নাথাকে তেওঁলোকৰ এনেকুৱা খেল চলে। বিনাশকালত অপ্ৰীতিকৰ বুদ্ধি হ'লে তেতিয়া পুৰণি জগতৰ ফালে গুচি যায়। তেওঁলোকে তোমালোকে জানা যে পুৰণি জগতখনতো অতি সোনকালে নাশ হ'ব, লগততো একো নাযাব। তোমালোকে দেহ অভিমানো ত্যাগ কৰিব লাগে, দেহ অভিমানৰ কাৰণেই অন্য সকলো বিকাৰ আহে। দেহী অভিমানী হ'বলৈ বহুত যত্ন কৰিবলগীয়া হয়। পিতাই কয় নিজক আত্মা বুলি বুজা, ময়ো অস্থায়ীভাৱে এই শৰীৰত আহিছোঁ, আমিয়ে দেৱতা আছিলোঁ, আকৌ এতিয়া আমি ক্ষুদ্ৰ হৈছোঁ, শ্ৰীমতত চলি আমি বিশ্বক স্বৰ্গ কৰি তোলোঁ। তোমালোক সন্তানসকল কিমান সৌভাগ্যশালী, যেতিয়া শিৱ বাবা আহে তেতিয়া তোমালোক ভাৰতৰ মাতাসকলকে শক্তিসেনা কৰি তোলে। সেয়েহে তোমালোকৰ নাম হৈছে শিৱ শক্তিসেনা। তোমালোকে শিৱৰ পৰা শক্তি লৈ নিজৰ স্বৰাজ্য স্থাপনা কৰি আছা। উচ্চতকৈ উচ্চ হৈছে শিৱ বাবা। জগতখনতো একেবাৰে ঘোৰ অন্ধকাৰত আছে, তোমালোকৰ মাজতো পুৰুষাৰ্থৰ ক্ৰম অনুসৰি আলোকত আছা। কিছুমানৰ জ্যোতি নজ্বলেই, সেয়াও ড্ৰামাত নিৰ্ধাৰিত হৈ আছে। কাৰোবাৰ জ্যোতি জ্বলিলেও মায়াই নুমাই দিয়ে। আগবাঢ়ি গৈ থাকোঁতে মায়াৰ ধুমুহা লাগিলে আকৌ যেনেকুৱা আছিল তেনেকুৱাই হৈ যায়। সেইখন জগততো কোনোবা বহুত চহকী, কোনোবাই 10 টকা উপাৰ্জন নকৰে। বহুত মনুষ্যই ভোজনো বৰ কষ্ট কৰিহে পায়, খোৱাৰ কাৰণে কিমান চিঞৰ বাখৰ কৰে। বাবাই তেওঁলোকৰ দ্বাৰা বিনাশৰ দ্বাৰা বিদেশৰ দ্বাৰা সহায় কৰোৱাই আছে, এয়া মনুষ্যইতো নাজানে, এয়াও ড্ৰামাৰ ৰহস্য। তোমালোকে যেতিয়া বহুত দুখী হোৱা তেতিয়া পিতা আহে। তেওঁলোকে যদি প্ৰেৰণা নাপালেহেঁতেন তেন্তে তোমালোকক সহায় নকৰিলেহেঁতেন। এতিয়া তোমালোকৰ সম্পূৰ্ণ ৰাজধানী স্থাপনা হোৱা নাই, তেন্তে এই চিত্ৰবোৰ কাক বুজাবৰ কাৰণে? এই চিত্ৰবোৰৰ বহুত মহত্ব আছে। যেনেকৈ মেপ নক্সা থাকে, মেপ নহ'লে কেনেকৈ জনা যাব অমুক চহৰখন ক'ত আছে? এই মেপ তাত নাথাকিব। ইয়াততো ভাৰত কিমান বিশাল, বাস্তৱত ভাৰতৰে সকলোতকৈ বেছি জনসংখ্যা হ'ব লাগে।
তেন্তে থাকিবৰ কাৰণে কিমান ঠাই লাগিব? স্বৰ্গত বহুত কম জনসংখ্যা হয়, তোমালোকৰ বুদ্ধিত এই কথাবোৰ আছে, বিনাশ হ'ব তেতিয়া আকৌ আমি বাকী বহুত কম সংখ্যকহে থাকিমগৈ। বৃক্ষৰ ভেটি আধাৰ হৈছে নহয় আছে নহয়, আকৌ বৃক্ষ বৃদ্ধি হৈ গৈ থাকিব। পাঁচ, তোমালোকৰ মাজতো বহুত কম আছে যিয়ে এই কথাবোৰ বুজি পায় আৰু নিচাত থাকে। আমি বাবাৰ দ্বাৰা জ্ঞানপূৰ্ণ হওঁ, বাবাইতো বহুত সহজকৈ শুনাই। বাবাই কয় কেৱল এই সৃষ্টিচক্ৰক ধ্যানত ৰাখা, সৃষ্টিচক্ৰ আৰু শংখ, যিসকল জ্ঞানৰ শংখ বজাওঁতা নহ'ব তেওঁলোকক গীতা শুনাওঁতা ব্ৰাহ্মণ বুলি কেনেকৈ কোৱা হ'ব? গীতা শুনাওঁতা সকলো ক্ৰমানুসৰি হয়, যিসকল ভাল পাকৈত বিদ্যান হ'ব তেওঁলোকৰ নিচা থাকিব। কিমান হাজাৰ হাজাৰ মনুষ্যই বহি শুনে, তোমালোকৰতো হৈছে নতুন কথা। মনুষ্যই কয় এওঁলোকৰ জ্ঞান হিন্দুৰো নহয় মুছলমানৰো নহয়, নাজানো ক'ৰ পৰা আনিছে, তথাপিতো বহুতেতো বুজে নহয়। ভোলানাথ বাবা ভক্তসকলৰ ৰক্ষক ভগৱান, পতিত পাৱনৰ আগমন হৈছে, তেওঁ নিশ্চয় আহিব লাগিব। প্ৰীতাই কয় মোৰ স্মাৰক মন্দিৰো আছে, মই আহিছোঁহেই পতিতক পাৱন কৰিবৰ বাবে। এয়া তোমালোক সন্তানসকলে জানা, বাবাই আহি আমাক 5000 বছৰ পূৰ্বৰ দৰে বুজাই আছে। তোমালোকে কোৱা বাবা আমিও 5000 বছৰ পূৰ্বে আহিছিলোঁ, আপোনাৰ পৰা উত্তৰাধিকাৰ লৈছিলোঁ। ইমান অনেক সন্তানে কয় ইয়াত অন্ধশ্ৰদ্ধাৰ কোনো সন্তান হোৱাৰ কাৰণে ভাই ভনী ব্ৰহ্মা কুমাৰ কুমাৰী হৈ গ'ল। গতিকে এইটো বুদ্ধি থাকিব লাগে, আমি ব্ৰহ্মাৰ সন্তান, ব্ৰহ্মা কুমাৰ কুমাৰী হৈ গ'লোঁ, ইয়াত বিকাৰৰ কোনো কথা নাই, এটাই কুল হৈ গ'ল, প্ৰজাপিতা ব্ৰহ্মা ৰচয়িতা। নিশ্চয় এও প্ৰজা নহয় জানো, শিৱ বাবা আহি ব্ৰহ্মাৰ দ্বাৰা সন্তান কৰি তুলিলে তেন্তে নিশ্চয় সত্যযুগৰ আগতে আহিব। যিসকল ব্ৰাহ্মণ পুনৰ দেৱতা হয় তেওঁলোক নিশ্চয় পবিত্ৰ হৈ থাকিব, যিসকল পবিত্ৰ হয় তেওঁলোকে নিজৰ ৰাজ্যভাগ্য লয়। শিৱ বাবাই ব্ৰহ্মাৰ দ্বাৰা এই ৰচনা ৰচি আছে। তোমালোকে জানা আমি 5000 বছৰ পূৰ্বেও সংগম যুগত আছিলোঁ, এতিয়াও আছোঁ, পুনৰ আমি দেৱতা হ'মগৈ। সত্যযুগত বা কলিযুগত কোনো ব্ৰহ্মা কুমাৰ কুমাৰী নাথাকে, সংগমতে থাকে। ব্ৰহ্মা কুমাৰ কুমাৰী ভাই ভনী হয়, এয়া পবিত্ৰ হোৱাৰ জ্যোতি। যি পবিত্ৰ নহয় তেওঁতো বিশ্বৰাজ্য ল'ব নোৱাৰে, ব্ৰাহ্মণসকলেই দেৱতা হ'বগৈ। পিতাই বুজাই সন্তানসকল পুৰুষাৰ্থ কৰি ধাৰণা কৰা আৰু আনকো কৰোৱা, যেতিয়া দেৱতা হোৱাৰ যোগ্য হৈ যাবা তেতিয়া বিনাশ হ'ব, বিনাশ সমাগত। যিসকল ভাল সেৱাদাৰী সন্তান তেওঁলোকৰ বুদ্ধিত স্থায়ী হৈ থাকে, দান নকৰিলে বুদ্ধিত নাথাকেই। বহুত ব্ৰহ্মা কুমাৰ কুমাৰীয়ে বহুত ভাল প্ৰথম শ্ৰেণীৰ পৰিশ্ৰম কৰে, কোনোবাই দ্বিতীয় শ্ৰেণীৰ, কোনোবাই তৃতীয় শ্ৰেণীৰ কৰে, গতিকে প্ৰাপ্তিও তেনেকুৱাই হ'ল। সকলোৱে কয় আমাৰ ফালে প্ৰথম শ্ৰেণীৰ ব্ৰহ্মা কুমাৰী পঠোৱা, এতিয়া ইমানবোৰ ক'ৰ পৰা আহিব অনা হ'ব? এইটোও শিৱ বাবাই জানে যে প্ৰথম শ্ৰেণীৰ কোন, প্ৰত্যেকৰে অৱস্থাক জানে। বহুত কন্যাই ভাল সেৱা কৰে, লৌকিক ব্ৰাহ্মণৰ খোৱাৰ প্ৰতি বৰ ৰুচি থাকে, খাবৰ বাবে বিভিন্ন ঠাইলৈ গৈ থাকে। সন্তানসকলৰ ভিতৰতো কোনোবা কোনোবা আছে যে ভাল ভোজন নাপালে আৰাম নাপায়, বাবা মাম্মাৰ নাম বদনাম কৰি দিয়ে, আকৌ বুজালে ক্ৰোধ আহি যায়। কিছুমানে ধৰ্মৰাজকো গ্ৰাহ্য নকৰে, তেওঁলোক পিছত আচৰিত ধৰণেৰে আঁতৰি গুচি যায়। মায়াই এনেকুৱা দুৰ্গতি কৰি দিয়ে যে যিয়ে শ্ৰীমতত নচলে, আকৌ বিকাৰৰ কাৰণে অবলাসকলৰ ওপৰত কিমান অত্যাচাৰ কৰে, অত্যাচাৰো অতি সৌভাগ্যই হয়। পিতাৰ পৰা অধিকাৰটো লৈ ল'ব নহয় জানো, বহুতৰ ওপৰত অত্যাচাৰ হয়, এয়া হ'ল দুৰ্গতিৰ জগত, ইয়াত কাৰো সদগতি হ'ব নোৱাৰে। মৃত্যু লোক আৰু অমৰ লোকক কোনো নাজানে, অমৰ লোক সত্যযুগত আদি মধ্য অন্ত সুখ থাকে, দেখুৱাই অমৰনাথে পাৰ্বতী কাহিনী শুনায়। এতিয়া সূক্ষ্মবতনতো কাহিনী শুনাৰ দৰকাৰ নাই, তেন্তে এই কাহিনীবোৰ ক'ৰ পৰা আহিব? অমৰ কথা শুনালে তাৰপিছত সূক্ষ্মবতনৰ পৰা কলৈ গ'ল, একোৱে নাজানে। গতিকে এই কথাবোৰ যথাৰীতি বুজাব লাগে, কথা শুনাওঁতাটো বহুত আছে, প্ৰথমতে তেওঁলোকৰ কথা শুনি তাৰপিছত বুজাব লাগে। দশহৰাত ডাঙৰ ডাঙৰ ব্যক্তি ৰাৱণক চাবলৈ যায়, বুদ্ধিমান মনুষ্যে বুজিব যে বান্দৰে কেনেকৈ ৰামক সহায় কৰিব, একোৱে বুজি নাপায়। এতিয়াতো দেশসমূহে পৰস্পৰ যুদ্ধ কৰি থাকে, এজন যীশুখ্ৰীষ্টৰ সন্তানসকলে পৰস্পৰ কাজিয়া কৰি থাকে, বাবাই কয় এয়া ড্ৰামাৰ বিধি, ড্ৰামাখনক তোমালোকে জানিছা সেইকাৰণে এতিয়া পুৰুষাৰ্থ কৰিছা, জানিছা এতিয়া খেল পূৰা হ'ল, বাবাৰ পৰা অধিকাৰ ল'ব লাগে। এই ড্ৰামাৰ ৰহস্য আন কাৰোৰে বুদ্ধিত নাই, বাবা আহি সকলো ৰহস্য বুজাই দিছে। আমাক পঢ়াওঁতা জ্ঞানজন হ'ল পতিত পাৱন, তেওঁ পিতা হয়, মহিমা তেওঁৰেই, মায়াই নিজ বনায়, উচ্চতকৈ উচ্চ বাবা আহি উচ্চ বনায়। বাবাই কয় সন্তানসকল এতিয়া মোৰ পৰা শুনা, পুৰণি দেহ দিয়ে তাত হয়ে সম্পূৰ্ণ নিৰ্বিকাৰী, এয়া হ'ল সম্পূৰ্ণ বিকাৰী জগত, জগত এখনেই, সেইখনেই সম্পূৰ্ণ নিৰ্বিকাৰী, আকৌ সম্পূৰ্ণ বিকাৰী হয়। প্ৰথমে ভাৰত স্বৰ্গ আছিল, এতিয়া নৰক হ'ল। এই চিত্ৰবোৰ অতি মূল্যৱান, বিদেশত কাৰোবাক বুজাই দিলে ক'ব এয়াতো বহুত ভাল বস্তু, সৃষ্টিচক্ৰ কেনেকৈ ঘূৰে, কাৰ কাৰ ৰাজ্য চলে, সকলোৰে চিত্ৰ ইয়াত আছে। যিকোনো ধৰ্মৰ লোকক বুজালে সুখী হৈ যাব, হয় আগলৈ এজন দুজনৰ পৰা সকলোৱে শুনিব, এয়াইতো বহুত ভাল জ্ঞান। বিদেশলৈ কোনোবা বুদ্ধিমান গ'লে বহুত সেৱা কৰিব পাৰিব। ভাল বাৰু আজিৰ কাৰণে, অতি মৰমৰ গল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি, ভাগ্যৱান জ্ঞান তৰাসকলৰ প্ৰতি মাতা পিতা আৰু বাপ দাদাৰ স্নেহ পুনঃস্মৰণ আৰু সুপ্ৰভাত। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ, আমি আত্মিক সন্তানসকলৰ আত্মিক পিতাক নমস্কাৰ নমস্কাৰ নমস্কাৰ। ধাৰণাৰ বাবে মুখ্য হাৰ 1 নম্বৰ,
কর্ম অকর্ম বিকর্মৰ গতি বুদ্ধিত ৰাখি শ্ৰেষ্ঠ কৰ্ম কৰিব লাগে, পঢ়া কেতিয়াও এৰিব নালাগে। দুই নম্বৰ, জ্ঞান দা খণ্ড সেৱা ধৰিব, সকলো ব্যৰ্থ চক্ৰৰ পৰা মুক্ত হৈ থাকি নিৰ্বিঘ্ন সেৱা কৰোঁতা অখণ্ড সেৱা ধৰি হ'ব। সেৱাটো সকলোৱে কৰে, কিন্তু যিয়ে সেৱা কৰিও সদায় নিৰ্বিঘ্ন হৈ থাকে তাৰ বহুত মহত্ব আছে। সেৱাৰ মাজত যাতে কোনো প্ৰকাৰৰ বিঘিনি নাহে, বায়ুমণ্ডলৰ সংগৰ এলাহৰ যদি কোনো ধৰণৰ বিঘিনি আহে তেন্তে সেৱা খণ্ডিত হৈ গ'ল। অখণ্ড সেৱাধাৰী কেতিয়াও কোনো বিঘিনিৰ মাজত আহিব নোৱাৰে। সংকল্পটো যাতে অলপো বিঘিনি নাহে, সকলো ব্যৰ্থ চক্ৰৰ পৰা মুক্ত হৈ থাকা, তেতিয়া সফল আৰু অখণ্ড সেৱাধাৰী বুলি কোৱা হ'ব। শ্লোগান, যিয়ে অন্তৰ আৰু মগজুৰে সাধু, যিয়ে অন্তৰ আৰু মগজেৰে সাধু, তেওঁৱে পিতা আৰু পৰিয়ালৰ স্নেহৰ পাত্ৰ হয়। ওম শান্তি।